আশয় আকাশ কৃষ্ণ শৰণলৈ কুয়া মহাত প্ৰাস হেৰা খাই বেয়া ৰাক্ষ হৰাই কখি নাহি ভয় বুলি হৰি মাতিলন্ত হৰি ৰাম নহিকে ৰাক্ষ বেঠিৰ কৰা মতি দাদাৰ শহুৰ আখে ৰৈবত নিবতী কৃষ্ণ তাহান নন্দিনীয়ে জানিবাৰে বতী ব্ৰহ্মলোক হন্তে আখে বিহাদিবে প্ৰতি হেন শুনি লোকে উদমুখে চাহি আছে কৃষ্ণৰ সমীপ ৰাজা চাপিলন্ত পাছে একথানে বহিয়া সন্ত কৃষ্ণ ৰাম দণ্ডৱতে পৰি ৰাজা কৰিলা প্ৰণাম হে ৰাম গীতাঞ্জলি কৰি হুয়ায় অৱনত কায় বিনা বেলা গিলা ৰাম মাধৱ কসায় ব্ৰহ্মাৰ পাশ কণী আছিলো কন্যা খানি কাত বিহা দিবুহেন নিশ্চয় নজানি অষ্টাধিক শতযুগ গৈল হে কি থানে তযোগীত শুনিয়া আছিলো ৰংগ মনে গীত বখানে পাছে পুছিলো ব্ৰহ্মাত তজু দুই ভাই গুণ কহিল আমাত ৰাম সাক্ষাতে ঈশ্বৰ দুই ভোলাই অৱতাৰ হন্তক পালিবা দুষ্ট কৰিবা সংসাৰ জ্যেষ্ঠ বল ভদক কৰিও কন্যা দান ব্ৰহ্মাৰ বচনে আখি ভৈলো তজুথান পুৰুষৰ উদ্ধাৰ মূৰ কথাহে নজানি দাসী কৰি প্ৰভু ঘেলি কন্যা খানি ই ৰাম হেন শুনি দুয়ো ভাই ভৈল ৰংগ মন সবাৰে হৰিষ যত আছে বন্ধু গণ হে ৰাম তেখনে মিলিল ৰংগ মংগল উৎসাহ বিধিবতে বলভদ্ৰে কৰিলা বিবাহ আকাশ লংঘিয়াই আছে ৰেৱতী সুন্দৰী বলভদ্ৰ সুত দেখি হাখেন ৰাম কেন মতে দুই ৰোকে ঢালিবন্ত পানী হেন জানি গল তলাং গল দিয়া টানি ৰাম আপোন সমান কৰি লংকতে তীক্ষণে বলুৰ মহিমা কহিবে কোন জনে ৰাম জয় বলু বুলি পখং খন্ত হুৰ নৰে মহাপুষ্প বৃষ্টি ভৈল হিৰৰয়ো পৰে উৰুলি মংগল নানা বিধ বাদ্য পাৱে অপচৰা নাচয় গণ ধবে গীত গাৱে দৈৱকী ৰোহিণী আদি কৰি কন্যা গণ
বাসুদেৱ উগ্ৰসেন নাহি আদি বন্ধুজন সবাৰে আনন্দ ৰাম ৰেৱতীক দেখি আনন্দে তৃপ্তি আখি চাহন্ত নিৰেখি হে ৰাম এহিমতে বিবাহ কৰিলা হলি ৰাম ৰৈৱত ৰাজাৰ পূৰ্ণ ভৈল মন কাম অনন্তৰে নমি ৰাম কৃষ্ণৰ চৰণ বদৰিকা সমে পাছে কৰিলা গমন ৰুক্মিণীৰ স্বয়ম্বৰ শ্ৰীকৃষ্ণৰ ওচৰলৈ ৰুক্মিণীৰ দূত প্ৰেৰণ পদ অনন্তৰে নাৰায়ণ দেৱ চক্ৰপাণি ভীষ্ম কনন্দিনী বিহা কৰিলা ৰুক্মিণী মহালক্ষ্মী অৱতাৰ সাক্ষাতে ৰুক্মিণী মাধৱৰ প্ৰিয়া দেৱী কমল লোচনী হে ৰাম লক্ষে কণিপতি ভৈল তান স্বয়ম্বৰে শিশুপাল নিপতি মিত্ৰ অনন্তৰে সবাকে মদিয়া কৃষ্ণে আনিলন্ত হৰি গৰুৰে অমিত হৰি নীলাজে নকৰি হেন শুনি পৰীক্ষিতে কহন্ত কাকুতি পহিউক গুৰু মূৰ নহৈল টিপিতি সংক্ষেপ কৰিলা প্ৰভু কৃষ্ণৰ বিবাহ প্ৰপঞ্চে নিয়ে মোৰ মনত উৎসাহ যেন মতে জৰাখণ্ড শাল্ব আদি কৰি সমৰে ৰাজাক একে চৰে জিনে হৰি দ্বাৰকাক লাগি আনি ভীষ্মক কুমাৰী ৰাকক বিবাহে বিহা কৰিলা মুৰাৰী ইটো কথা শুনি মোৰ আকুল পৰাণ যিটো ঈশ্বৰৰ নাহি বলৰ প্ৰমাণ কৃষ্ণ হেন ঈশ্বৰৰ কেন ৰাক্ষস বিবাহ কৰিলা কি মতে প্ৰভু শুনিতে উৎসাহ মহাপুণ্য হৰি কথা সতে দেৱ ফল শ্ৰৱণ মাত্ৰতে জগতৰে হৰে মল কৃষ্ণ যতে শুনিতে মানে ততে শুভন চাদ জানি শুনিতে বেককো নজন হে ৰাম হেন জানি গুৰু মোক কৰা পৰিত্ৰাণ কৃষ্ণ কথা অমিত কৰায়ু কপান মৰণ শুনিতে যি আছু অন্ন জল প্ৰভু কৃষ্ণ কথা শুনি নাহি কে বিফল হে ৰাম হেন শুনি হুকমুনি ৰাজা তবদতি ধন্য সাধু পৰীক্ষিত সম্প্ৰজিল মতি কৃষ্ণ কথা বিনে কোন আছে মনোহৰ শুনা সাৱধানে ৰুক্মী নিৰস্বয়ম্বৰ বিদৰ্ভ ৰাজ্যৰ মাজে কুণ্ডিল নগৰ ভীষ্ম কণিপতি তাতে ভৈল গুৰুতৰ বিষ্ণু তভ
পুত্ৰ ব্ৰতে প্ৰজা পালন্ত নিৰন্তৰ হে ৰাম শশী প্ৰভা নামে তাৰ ভৈল পটেশ্বৰী স্বামী ত বল্লভা শশী ৰূপে বিদ্যাৱতী তাহানগৰ ভট পঞ্চ পুত্ৰ ভৈল জাত জ্যেষ্ঠ ভৈল ৰূপ নামে জগতে প্ৰখ্যাত ৰাম ৰূপ ৰথ ৰূপ বাস আৰু ৰূপ মালি ৰূপকে খহমে পঞ্চ বীৰ মহাবলী হে ৰাম পঞ্চৰু কনিষ্ঠ কন্যা ভৈলন্ত ৰুক্মিণী তানৰ ৰূপ গুণ কিছু শুনা মহামানী ৰাম শুনা নৰ নগৰ বাস হুয়া সাৱধান কণ ভৰি কৰা কৃষ্ণ কথা মধুপান হে ৰাম বিষময় সংসাৰত নাহি একো সুখ কৃষ্ণ কথা শ্ৰৱণেহে হৰে সবে দুখ হেন জানিতে যায় আন বিষয়ৰ কথা কৃষ্ণ কৰি ভজিব জন্ম নকৰিও বিঠা হে ৰাম কৃষ্ণৰ কিংকৰে কহে অনন্ত কন্দলি ডাকি হৰি বোলা পলাই যাওক পাপ কৃষ্ণ হৰি ৰাম দুলৰি এ যেহি যেহি কালে তলৈক্য ঈশ্বৰ অৱতাৰ যদুপতি হেহি কালে লক্ষ্মী দেৱী উপজন্ত স্বামীক হেবিত পতি বেলি আখিয়া ভীষ্মকৰ ঘৰে কৃষ্ণ ভৈলা দেৱী অৱতাৰ জগত ভৰিয়াই উৎসৱ মংগল হৰি ঘৰ নাহি পায় হে ৰাম পিতৃ মাতৃ ভাই যতে আশ্ৰয় বন্ধুজন সমুদায় প্ৰাণটো অধিক ৰুক্মিণী তস্নে দিনে দিনে বাঢ়ি যায় দিনে দিনে বালা যেন চন্দ্ৰ কলা বাঢ়ন্ত পিতিৰ ঘৰে প্ৰলয়ক মোহন ৰূপ দেখি টান মোহ যায় হুৰা ৰামচন্দ্ৰটো অধিক বদন জলয় নয়নে নিন্দে কমল
দখনৰ পংক্তি মুকুতা গান্থিল অধৰেহে বিম্ব ফল পূৰ্ব যুগ যেন কাম সৰাহন নাখানি নিন্দে তিল ফুল কদৰ্পণ সমান কপাল পকাখে অলকা ফুল ৰাম কে খচয় চুলি বান্ধন্ত কৰবি পুষ্প দিয়া ভৰিপুৰ কুণ্ডলে মন্দিত শ্ৰৱণ যুগল হীৰত জলে সেন্দুৰা কম্বু কণ্ঠ সাৰ জলে মুকুতাৰ নেত বস্ত্ৰ পৰিধান তাতে গুপ্য হুই বাঢ়ে পুছ দুই বদৰি ফল প্ৰমাণ ৰাম কেৰুৰ কংকনে জলে ভুজ দুই অৰণব শিখলয় ৰত্নৰ পাকৰি বলিত আঙ্গুলি জলে নখ ছন্দছয় অতীততে চাৰু হৰৰ ডম্বৰু উৰু দুই ৰাম ৰত্নৰ মেখলা পিন্ধি আছে তাতে জলে আতি জলমল ৰাম ৰত্নৰ নুপুৰে জলে পদ যুগ যেন নৱ পদ্ম কুশ নখ চন্দ শশী কৰে তিৰিমিৰি দেখন্তে চিত্ত সন্তোষ হেন ৰূপৱতী ৰূপিণী সুন্দৰী উপমা নাহি ঠাই জীৱা অংগে যাৰ দৃষ্টি পৰে যাই তাতে থাকে ৰঙে চাই ৰাম দ্বাৰকাপ আশা কমল নয়ন নাৰায়ণ যদুমণি দেখান্তৰী মুখে তাহান চৰিত্ৰ শুনিলা হবে ৰুক্মিণী পণ্ডিত জনে নত ভাত গণে ফুৰে হবে গীত গাই কৃষ্ণৰ দিশ মহন্ত পুৰুষ তিনি লোকত নাই কৃষ্ণ আকবৰ সাক্ষাতে ঈশ্বৰ ভোলাই অৱতাৰ জগত পালিত পতি যাৰ নাম ললে দুগতি গুচয় লভিয়া মহামুকুতি ৰাম ভকতৰণ জন তান যত গুণ কহিবে ৰহ কতি কৌটি কাম দেবু চৰণ পাৱে সাক্ষাতে লক্ষ্মীৰ পতি হেন
কথা শুনি ভীম কৰ্ণন্দিনী পুচন্ত আতি যতনে যতে কহুনন্ত ততে কপুচন্ত পিপিতিন খণ্ড মনে ৰাম হবে কহন্ত তোমাৰ দিখ কৃষ্ণে দিখ বৰ শুনিলে তোমাক কদাচিতো প্ৰভু নেৰিবন্ত দামোদৰ মাধৱৰ স্বামী পাইবা যেবে তুমি তেবে কি কহিবু আৰ এৰূপ যৌৱন জীৱন সাফল তেবে খে জানো তোমাৰ ৰাম হেনয় কৃষ্ণৰ চৰিত শুনিয়া আকুল ভৈলা সুন্দৰী মনে মৰখীয়া কৃষ্ণক বৰিল স্বামী বুলি ধ্যান কৰি শ্যাম কলে বৰ পিত বস্ত্ৰ ধৰ কৃষ্ণ প্ৰফুল্ল নেত কমল সৰ্বসুলক্ষণ তলৈক্য মোহন ভকত জন বৎস ৰাম শুনিলন্ত যেন লোকৰ মুখত কৃষ্ণৰ ৰূপ চৰিত ক্ষণে পেটে লেখিল ক্ষণে পেটে লেখি থাকন্ত নিৰেখি আনন্দতে দ্ৰৱে চিত্ত গীতাঞ্জলি কৰি কৰন্ত কাকুতি চৰণ পদ্ম কচাই জন্মে জন্মে মোৰ স্বামী হৈবা তুমি হৰিবু তোমাক ৰাম ক্ষণো মাধৱৰ গুণক বৰ্ণাই গাৱন্ত গীত ৰুক্মিণী কৃষ্ণক সুধন্ত কৃষ্ণকে পুচন্ত আন নাই ৰাতি হে ৰাম হেন ৰংগ মনে আচন্ত ৰুক্মিণী মাধৱক স্বামী বৰি শুনিও কোৱাৱে দ্বাৰকাত যেন কৰিলন্ত দেৱ ৰাম এক চিত্ত কৰি শুনা নৰ নাৰী
ঈশ্বৰ কৃষ্ণৰ কথা তৰিও দুৰ্গতি ধৰিও ভকতি মনমল কৰা বিঠা ৰাম দেখিয়া সাক্ষাতে ৰুক্মিণীৰ কেন কৃষ্ণ প্ৰেম ভকতি শুনিল যেখনে ভজিলে তেখনে স্বামী বুলি ৰাম ভকতি নভৈলে ঈশ্বৰ কৃষ্ণক মহাজনো নাহি পায় ভকতি কৰিলে চন্দালে উপাৱে তাত কিছু শংকা নাই হেন জানিয়ে ভকতি কৰিও নিচিন্তি উৱান জ্ঞান মাধৱৰ ৰূপ প্ৰতিমা দেখিয়া হৃদয়ত কৰা ধ্যান ৰাম তেবেহে ভকতি বাহিবে কৃষ্ণত সংগে লৈও ভকতৰ অহে কৃষ্ণ গতি অনন্ত কন্দলি হৰি বোলা কৃষ্ণ হৰি ৰাম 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 দ্বাৰকাত যাই কুণ্ডিল নত ভাতে ৰুক্মিণীৰ গুণ বাট ফুৰে হাত বাটে কতো মহাজনে গয়া জনাৱে কৃষ্ণত কন্যাক আছে প্ৰভু বিদৰ্ভ দেশত বিষ্ণুত ভকত মহা ভীষ্মক নিপতি তাহান দুহিতা সুচৰিতা মহাহতি নামত ৰুক্মিণী তিনি জগত মোহিনী তাহাৰ সদিশ কন্যা নতু দেখি শুনি হৰিৰ নিন্দয়তান কেতেকীৰ পাখি পূৰ্ণিমাৰ চন্দ্ৰক নিন্দয়তান সাখি ৰাম ৰুচি কৰ নাসিকায়ে নিন্দে তিল ফুল অধৰৰ মধুবিম্ব ফলেনো হিতুল ভুজুগ মদন ধন কটাই সহায়কে মুনিৰু মনক মুখে দেখিলে মাত্ৰকে হৰিণী নয়নী মধ্যখিনী বৰ নাৰী কুঞ্জৰ গামিনী গুণে নাহি
নুহি পতন্তৰী কনকৰ লতা যেন তনু সুকুমাৰ হৃদয়ত বাঢ়ি আছে নৱস্তন ভাৰ হে ৰাম কটি তলে জলে চাৰু ৰত্নৰ মেখলা মুণ্ড তুলি কাহাকো নচাৱে বৰবালা গম্ভীৰ সাগৰ যেন বুজন নযায় চতুৰ্থটি কলাত কুশল সমুদায় হে ৰাম তান ৰূপে গুণে উপমাৰ হৰি নাই যি ৰংগে দৃষ্টি পৰে তাকে থাকে চাই হেনয় ৰুক্মিণী একো অংগে নাহি ক্ষতি তাহান উচিত যেবে তুমি হৈবা পতি হে ৰাম তেবেহে সাফলতান জীৱন যৌৱন তুমি বিনে তাক নোজো আই আনজন সবাংগে সুন্দৰ তুমি দেৱ যদুপতি তোমাকে খেহদি ৰুক্মিণী ৰূপৱতী হে ৰাম তেহে বিনে তোমাৰ ৰঞ্জে গৃহ বাস হেন জানি তাক প্ৰভু কৰা অভিলাষ অপ্ৰয়াসে পাইবা চাবা প্ৰভু মন গুণী আপুনি বৰিবা কইনা যুগ গুণ গুণী সমস্ত লোকৰতে বেহুৱে ৰংগ মন বিবাহক লাগি প্ৰভু কৰিও যতন শুনি নাৰায়ণে পুলিলন্ত শাখ আপুনি জানন্ত প্ৰভু জগত নিবাস ভাল বুলি প্ৰশংসিয়া কৰন্ত উৎসাহ ৰুক্মিণীক পাইলে মই কৰিবো বিবাহ এহি বুলি গম্ভীৰে ৰহিল নাৰায়ণ সেই দিনা ধৰি ৰুক্মিণীত ভৈল মন হে ৰাম যদ্যপি ঈশ্বৰ কৃষ্ণ বৰ্জ নিৰঞ্জন তথাপিতো ভকতক কৰন্ত ৰক্ষণ হে ৰাম ৰুক্মিণীও কৰে আতি তাহান্তে ভকতি কেন মতে তাংক পাখৰিবে যদুপতি হে ৰাম ৰাতি নিদ্ৰা নাখে মুখেনো ভঞ্জন ভাত কৃষ্ণ ৰুক্মিণীক স্মৰি চিত্ৰ কৰে উৎপাত হে ৰাম কৈ খানি লভিবু প্ৰিয়া ৰুক্মিণী সুন্দৰী নুখুৱাই গৃহ মোৰ নাই প্ৰাণেশ্বৰী হে ৰাম লোকে যদি পুছে কেনে কৰা উৎপাত কৃষ্ণ লাজে কিছু সিদ্ধান্ত নে দয় যদুনাথ হে ৰাম এহি মানে থৌৱাৱে মাধৱৰ কথা শুনিও ৰুক্মিণীৰ যেন ভৈল তথা হে ভীষ্মক নিপতি মহাকৃষ্ণ ভকত মাধৱৰ ৰূপ গুণ শুনিয়া সমস্ত ৰাম তলৈ কত নাহি হেন কৃষ্ণৰ সমান
হাইখাতে ঈশ্বৰ হৰি পুৰুষ পুৰাণ মোৰ ঘৰত আছে কন্যা একখানি ভকতি কৰিয়া তাংক বিহাদে উৱানি মহন্তৰ মুখে তান শুনি আছো গুণ ৰুক্মিণী সমান বৰে আছে কোন এহি বুলি ৰাজা ভাইজা সমে আলুচিয়া জ্ঞাতি মিত্ৰ বন্ধু যত মাত আনিল মাতিয়া হে ৰাম সবাতে কহিলা পাছে আপুনি যুগুটি মাধৱত বিয়া দেউ দিয়া অনুমতি শুনি জ্ঞাতি বান্ধৱৰ মিলিলা সন্তোষ দিয়া মাধৱক বিহা কিছু নাই দুখ কোটি কোটি পুৰুষৰ কৰিলাই উদ্ধাৰ ধন্য মহাৰাজা ভাল কৰিলা বিচাৰ অলুকতে সমৰুক্মিণীৰ নাহি বৰ মাধৱক বিহাদিয়া কাক আছে দৰ হেন শুনি ৰুক্মিণীৰ মিলিল আনন্দ হাত মেলি পালা যেন আকাশৰ চন্দ মোৰ যেন ইচ্ছা সেই সাধিলে কবিধি পাইবু কৃষ্ণ স্বামী মনোৰথ ভৈলা সিদ্ধি মাধৱত বিহা দিলে কৰিলা নিশ্চয় ভীষ্ম ৰাজাৰ ভৈল আনন্দ হৃদয় ৰাম ইষ্ট বন্ধু বান্ধৱৰো মনত হৰিষ জয় কৃষ্ণ ৰুক্মিণী শুনিয়ত খুদিখ ভীষ্ম জ্যেষ্ঠ পুত্ৰ ৰুক্ম বুলি যাক শুনিলে কহিতো বিহা দিবাৰ কথা ক মাধৱৰ নামে ক্ৰোধ জন্মিলে তাহাৰ খেদি গয়া সবাকে ধৰি কৰিল অহংকাৰ ৰাম শিশু পালন নিপতিহে আতি তাৰ ইষ্ট স্বভাৱে দুৰ্জন দুষ্ট দৰ্পিষ্ট পাপিষ্ট সবাৰে বচন খন্দি চন্দহিয়া ফান্দি বলকি বেলাগিলা দুষ্টে মাধৱক নিন্দি মাধৱত বিহাদিবু মোৰ বহিনী মুতনু পুচিয়া অনুমতি দে অকুনি দিন দুপৰত যেন খালে দুই
আখি মাধৱ বিহাদী গুণ গুণ দেখি নুহি ৰাজা কৃষ্ণ নুহি ৰাজাৰ নন্দন নাহি ৰাজচিন ছত্ৰ দণ্ড সিংহাসন বসুদেৱ আছিলে কংসৰ সেৱক কেন মতে বিষাদীব তাহাৰ পুত্ৰক নন্দৰ ঘৰত আছিলে গৰু চাৰি হৰিলে কৃষ্ণে আৰু গোৱালৰ নাৰী ৰাম পুতনা বধিলে কংস হুদৰ মোমাই তাকো মাৰি আছে কৃষ্ণে চুইবে নোযোৱাই জৰাখণ্ডে খেদাইলে মথুৰাৰ ডাকি সাগৰত পলাই গৈ আছে প্ৰাণ ৰাখি হেনয় কৃষ্ণক বিষাদীব কোন গুণে শুনি মোক নিন্দা কৰি বেকৰা জাগনে আছে শিশুপাল ৰাজা সৰ্বগুণা কৰ অনেক পুৰুষে ৰাজা ৰাজ্য কৰে নিৰন্তৰ কুটিয়ে কৃষ্ণ তাৰ নাথাকে আগত পৰম বিক্ৰমে বীৰ সমৰে ভতক তাহাতে হে বিহাময়ী দিবু ৰুক্মিণীক কৃষ্ণে যে পাৱে জীৱনত অধিক দয়াৰ ভগিনী মোৰ আতি ৰূপৱতী নিদিবু মই কৃষ্ণক সম্প্ৰতি হে ৰাম হেন শুনি ভীষ্ম কৰ ভৈল অসন্তোষ পুত্ৰক বুলন্ত বাপ ক্ষমা কৰা দুখ ততুনো পুচিয়া মই পুচিলো আনক এতেকে কষ্ট তই কৰ মনত বংশৰ পুতাই মোক দিয়া অনুমতি কৃষ্ণক সম্বন্ধ কৰো মিলু মুকুতি জগতত শুনি কৃষ্ণে বিনে নাহি কেৱ কৃষ্ণকে খেবে ব্ৰহ্মা হৰ আদি দেৱ হৰিৰ গৰ্বে তই নিন্দস আতাহাক পাইবি বৰ দুখ পুত্ৰ শুনা মোৰ বাক যতে দুষ্টক কৃষ্ণ কৰিলা সংহাৰ মাখি হুয়া হস্তি কৰহতুল পাৰ মহাৰংগ কৰি আছে জীয়াই ৰুক্মিণীৰ মাধৱক স্বামী পাওক নপাত বিঘিনী জ্ঞাতি মিত্ৰ বান্ধৱৰ হবাৰে হৰিষ অমিত কুণ্ডল বাপু নাঢালি বিষ
শুনি দুষ্টে কষ্ট কৰি দিলে সংবিধান বৃদ্ধ বয়সত হেন ভৈলি অজ্ঞান পিতৃ মানে আছে এতেকেহে লম্পট গোটৰ বৰ যখ বখান হে ৰাম গকুল মথুৰাত আছে যত নাই হবাকে হৰিলা যদু কুলে অনাচাৰী তাক বিঘাদি বহুলো কৰবানী শুনি জুইত পুহুৰীয়া খাইবো প্ৰাণৰ ভগিনী বহিনী অহবে যেবে আলু শ্ৰীকৃষ্ণক বিহাদিয়া তথাপি নিদিবুদ্ৰিহ কৰি আছোহিয়া শিশু পালনি পতিক দিবু নিষ্টে নিষ্ট চাহু কেন মতে বিহা কৰে আহি কৃষ্ণ হে ৰাম পুতৰ নিষ্ঠুৰ বাণী শুনি নৰনাথ হুকুন্দবে অধুমুখে চপাইল মাথ তাহাৰ বচনকে সুবাধিতে নপাৰি মনত গুণিয়া পাছে বুলিলা হাদৰি যেবে মহা